নমস্কাৰ মৰম বন্ধুবান্ধৱীসকল তোমালোকৰ মৰমৰ চেনেল ভাৰতী বিশ্বন এণ্ড ইনফৰমেশ্যন চেনেল সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ ওচৰত OnePlusৰ 10R এই মোবাইলটো মই লৈ আহিছোঁ আৰু এই মোবাইলটো লৈ অহাৰ কাৰণটো হৈছে কি গোটেইখিনি আজি ডিটেইলভাৱে জনাম। তেনেহ'লে অলপ ভিডিঅ'ৰ পৰকৈ আমি আৰম্ভ কৰোঁ। প্ৰথমতে ক'ব বিচাৰিছোঁ এই মোবাইলটো লোৱাৰ কাৰণটো হৈছে যে আগৰ এটা মোৰ মোবাইল আছিলে মোটো E4 প্লাছ। এই মোবাইলটোৰ কি প্ৰব্লেমটো কৈ দিছোঁ মই। মোবাইলটো মানে মোবাইল লোৱাৰ পিছত কেমেৰাটো মানে বেয়া হৈ গ'ল, ঠিক আছে, প্লাছ এই স্ক্ৰীনবোৰ টাচ নহয় মানে পেৰেলাইজ হৈ গ'ল মোবাইলটো টোটেলি। সেইকাৰণে এতিয়া কি কৰিলোঁ মই বহুত কষ্ট কৰি এই মোবাইলটো ল'লোঁ আৰু মানে ইউটিউবৰ পইচা মেহনতো আছে ইয়াতে আৰু নিজৰ মোৰ ইনকামো আছে, লগাই পাই এই মোবাইলটো ল'লোঁ, ঠিক আছে। আৰু ইয়াৰ আজি এই মোবাইলটোৰ মানে কেমেৰা কোৱালিটি হওক বা তোমালোকৰ ইয়াৰ প্ৰচেছাৰ কেনেকুৱা ধৰণৰ বা ইয়াৰ আনবক্সিংটো আমি তোমালোকক আজি শ্বেয়াৰ কৰিম। আজি ভিডিঅ' চাই ভাল লাগে লাইক আৰু কমেণ্ট কৰিব নাপাহৰিবা। তেনেহ'লে বলক এই ভিডিঅ'টোৰ মানে মেইন বস্তুটোৰ মোবাইলটো আৰম্ভ কৰোঁ বলক। এতিয়া আমি আনবক্সিং কৰিবলৈ আৰম্ভ কৰিছোঁ। প্ৰথমতে কভাৰটো খুলি লওঁ। এতিয়া ইয়াতে পাব প্ৰথমত লেখা আছে ইয়াত OnePlus। মোবাইলটো বিৰাট আমেজিং মোবাইল হয় আৰু দেখিবলৈ বৰ ধুনীয়া। মই নেটত চাই আছিলোঁ কেইবাদিন ধৰি, কিন্তু আজি ফাইনেলি মই পাৰচেছ কৰি ল'লোঁ। চাওক ব্লেক কালাৰৰ লৈছোঁ। কেমেৰা একদম ধুনীয়া, তিনিটা কেমেৰা আছে। পাৱাৰ বাটনটো অন কৰি চাওক এতিয়া লুক। আপোনালোকে যদি পাৰচেছ কৰে তেনেকৈ কৰি ল'ব পাৰে। বহুত ধুনীয়া মোবাইল এইটো OnePlus স্ক্ৰীনত, ঠিক আছে। আজি ভাল লাগিলে লাইক কমেণ্ট কৰিব নাপাৰিবা আৰু পাৰিলে মোৰ ইনষ্টাগ্ৰাম আইডিটো ফ'ল' কৰিবা। নতুন নতুন আপডেট মানে ইনষ্টাগ্ৰামত দি থাকোঁ আৰু ডেছক্ৰিপশ্যন বক্সত লিংকটো আছে, তাত গৈ তোমালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা। আৰু এই মোবাইলটো তোমালোকে যদি পাৰচেছ কৰিব বিচাৰা তেনেহ'লে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত এমেজনৰ এফিলিয়েট লিংকটো আছে, তাত গৈ তোমালোকে পাৰচেছ কৰিবা, যিহেতু বিগ অফাৰ চলি আছে এতিয়া।